Hi guys, finally মোৰ হেডফোন আহি পালে আৰু আপোনালোকে জানে চাগে মই কেইদিনমান আগতে শৰ্টছ এটা দিছিলোঁ মই নতুন হেডফোন এটা অৰ্ডাৰ কৰা বুলি এইটো হ'ল পেকেট এতিয়া আহক পেকেটটো খুলি চাওঁ আৰু হেডফোনটো দেখাত কেনেকুৱা সো এইটো হ'ল IKODOOৰ TWS ব্লুটুথ হেডছেট বুলি নকওঁ Earbuds বুলি কোৱা হয় এইটো পেকেটটো চাই লওক আৰু ফিচাৰ্ছটো চাই লওঁ সাইডত কেনেকৈ লিখা আছে বা পেকেটটো কেনেকুৱা হয় আপোনালোকে দেখি যায় সো ইয়াত আপোনাৰ এই হেডফোনটোত আপোনাৰ চাওক 8+20 আৱাৰ্ছৰ বেকআপ আছে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আপোনাৰ নইজ কেনচেলেশ্যন ফাষ্ট চাৰ্জিং আৰু IPX4 ৱাটাৰ আৰু স্ৱেট ৰেজিষ্টেণ্ট আছে ঠিক আছে পেকেটটো দেখাত অলপ এনে ধৰণৰ আহক আমি পেকেটটো খুলি চাওঁ বক্সটো খোলাৰ পিছত চাব বক্সটোৰ ভিতৰত আপোনাৰ হেডফোনটোৰ আপোনাৰ বক্স আছে IKODOO ব্ৰেণ্ডিং লিখা আছে ওপৰত এডাল USB চাৰ্জিং কেবল আছে টাইপ A to টাইপ C আৰু চাৰিটা ডিফাৰেণ্ট সাইজৰ ইয়াৰ টিপছ আছে ঠিক আছে সো এলোকৰ পেকেজিংটো মোৰ ভাল লাগিছে আৰু অলপ ইউনিক টাইপত পেকেজিং কৰিছে কিছুমানৰ এনেকুৱা নাথাকে ওপৰত হেডফোন থাকে তলত চাৰ্জিং কেবল থাকে সো বক্সটো দেখাত এনেকুৱা সন্মুখত ব্ৰেণ্ডিং আছে আৰু পিছফালে তেনেকুৱা একো নাই নৰ্মেল আৰু দেখাত এট্ৰেক্টিভ হয় সাইজ বেছি ডাঙৰো নহয় আৰু মানে কম্পেক্ট সাইজ দেখিছে বহুত স্মুথ হয় মানে আপোনাৰ এইটো খুলিবলৈ তেনেকুৱা একো অসুবিধা নাই ঠিক আছে এইটো চাওক পাৰফেক্ট সো এইটো অন হৈ গ'ল মই খুলি দিয়াৰ লগালগ সো যেতিয়া মই এইটো অপেন কৰিম অপেন কৰাৰ লগালগ এইটো লাইট জ্বলিব তাৰমানে আপুনি এইটো অপেন কৰিছে আৰু ভিতৰত আপোনাৰ ইয়াতে আপোনাৰ TWS হেডফোন দুটা ইয়াতে আছে ঠিক আছে সো প্ৰথমতে এটা উলিয়াই চাওঁ আমি সো TWSটো দেখাত অলপ এনেকুৱা ৰিমুভ মি এই হেডফোনটোৰ ইয়াতে টাচ কণ্ট্ৰল আছে সো আপোনালোকে ইয়াতে টেপ কৰি বা হেৰি কৰি আপোনালোকে এইটো মানে হেডফোনটো কণ্ট্ৰল কৰিব পাৰে আপোনাৰ গানৰ সং প্লে কৰিছে বা কল ডিছকানেক্ট কৰিছে একচেপ্ট কৰিছে সো ইয়াতে সো সেইকাৰণে তেওঁলোকে ইয়াতে এইটো এটা প্ৰটেকশ্যন এটা দি দিয়া আছে সো এইটো এৰাব লাগিব ঠিক আছে নেক্সটটো আমি ওলাইছোঁ এইটো দেখাত অলপ এনেকুৱা ঠিক আছে দেখাতটো এক্টিভেই লাগিছে মানে এট্ৰেক্টিভেই লাগিছে নতুন ব্ৰেণ্ড হিচাপে আৰু আমি এতিয়া এই দুটা বস্তু খুলি চাই প্ৰটেকশ্যন ছিটকেইটা উঠাই দিয়াৰ পিছত হেডফোনটো দেখাত অলপ এনেকুৱা তলত আপোনাৰ চাৰ্জিং পৰ্ট আছে আৰু এটা সৰু মাইক আছে ঠিক আছে নইজ কেনচেলিঙৰ কাৰণে আৰু লেফ্ট এণ্ড ৰাইটৰ ব্ৰেণ্ডিং আছে আৰু ফ্ৰণ্ট ছাইডত আপোনাৰ IKODOO ব্ৰেণ্ডিং আছে আৰু তাৰ ঠিক ওপৰত এটা সৰু মাইক আছে এতিয়া মই আউটডোৰত আপোনাৰ হেডফোনৰ আপোনাৰ কেছটো ৰাখি এনেকৈ মানে এটা ফটোগ্ৰাফি কৰিছোঁ ভিডিঅ' কৰিছোঁ দেখাত কেনেকুৱা দেখি আউটডোৰত আপোনাৰ মানে এটা অভাৰঅল আইডিয়া হৈ যাব যে হেডফোনটো দেখাত কেনেকুৱা বা এট্ৰেক্টিভ হয় নে নহয় সো কেছটোৰ সৈতে আপোনাৰ ৱেইট একেবাৰে কম আৰু সন্মুখত আপোনালোকে দেখি যায় সাইজটো বেছি ডাঙৰ নহয় দেখিবলৈ ভাল আৰু এই কালাৰটোত স্পেচিয়েলি বহুত ভাল লাগিছে আৰু বহুত কম্পেক্ট সাইজৰ হয় আপোনাৰ পকেট ফ্ৰেণ্ডলি হ'ব মানে আপোনাৰ মোবাইলৰ লগত এটা পকেটত যদি মোবাইল ৰাখে এটা পকেটত কেৰি কৰিব বহুত সুবিধা হ'ব বহুত মানে আপোনাৰ পকেট ফ্ৰেণ্ডলি সাইজ হয় ঠিক আছে সো মই বহুত দিনৰ পৰা তেনেকুৱা এটা মানে TWS Earbuds ল'ম বুলি ভাবি আছিলোঁ আৰু তেনেতে মই মানে দেখিলোঁ যে নতুন ব্ৰেণ্ড আহিছে আৰু মানে ধৰক অলপ ডিছকাশ্যন চলি আছে যে নতুন TWS ব্ৰেণ্ড এটা আহিছে আৰু এইটো অফাৰত আছিলে সেইকাৰণে মই লৈ ল'লোঁ সো আপোনালোকে এতিয়াও যদি চেক কৰে এতিয়াও আপুনি এইটো 1000 ৰুপিজত পাই যাব একচুৱেল প্ৰাইচ আপোনাৰ 1700 1699 তেনেকুৱা আৰু দেখাত ভাল লাগিছে আৰু পিন্ধিলেও ভাল লাগিব আৰু আশা কৰোঁ আপোনালোকে ইয়ালৈকে ভিডিঅ'টো চাইছে আৰু এটা অভাৰঅল আপোনালোকৰ আইডিয়া হৈ গৈছে যে হেডফোনটো কেনেকুৱা আৰু এই হেডফোনটোৰ মই চাউণ্ড টেষ্টিঙো কৰিছোঁ যে নইজ কেনচেলেশ্যন কেনেকুৱা হয় বা চাউণ্ড কোৱালিটি বাহিৰত কেনেকুৱা তাৰ কাৰণে মই আপোনাৰ ফ্ৰাইডে চাগে অলপ ওলাই গৈছিলোঁ বাহিৰত চ' বাহিৰতো মই হেডফোন দুটা পিন্ধি কেনে আপোনাৰ লগাই কেনে চাইছিলোঁ যে নইজ কেনচেলেশ্যন প্ৰপাৰ হয়নে নহয় আৰু মিউজিক শুনিলে চাউণ্ড কোৱালিটি কেনেকুৱা তো অভাৰঅল মই চাউণ্ড কোৱালিটি ভাল পালোঁ আৰু বেকআপো ভাল পালোঁ মই অলমষ্ট 2 আৱাৰ্ছ 3 আৱাৰ্ছ 2.5 and 3 আৱাৰ্ছ ইউজ কৰাৰ পিছত বেটেৰীটো চাৰ্জ আপোনাৰ হেডফোনৰ বেটেৰী চাৰ্জ আপোনাৰ 90% আছিলে মানে ধৰক 10% চাৰ্জ কনজিউম হৈছে মই মানে কণ্টিনিউৱাছ ইউটিউবৰ কণ্টেণ্ট চাইছোঁ মুভি চাইছোঁ বা তেনেকুৱা আৰু মিউজিক শুনিলেও আপোনাৰ ধৰক অলমষ্ট তেনেকুৱা এক্সপিৰিয়েঞ্চ পাব আৰু হ'ব পাৰে নতুনতে আপোনাৰ বেটাৰী বেকআপ বহুত ভাল দিয়ে পিছত কি হয় এইটো নিশ্চয় মই আগৰ বা নেক্সট ভিডিঅ' মই বনালে আপোনালোকক জনাব পাৰিম অভাৰঅল মই কোৱালিটি ভাল পালোঁ হেডফোনটো আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিল আপোনালোকৰ আৰু এই হেডফোনটোৰ বিষয়ে যদি আৰু জানিব মন আছে তেতিয়াহ'লে আপোনালোকে এমাজনত গৈ চেক কৰিব পাৰে আৰু বৰ্তমান এই ক্লিপটো মই এইটো পিন্ধিয়ে আপোনাৰ কানেক্ট হৈ আছে এইটোৰ থ্ৰুৰে মই এইটো ক্লিপ ৰেকৰ্ড কৰি আছোঁ গতিকে আপোনালোকৰ এটা অভাৰঅল আইডিয়া হৈ যাব যে ইয়াৰ কোৱালিটি কেনেকুৱা
ঠিক আছে সো আপোনালোকে যদি 1000 रुपीजৰ ভিতৰত এনেকুৱা এটা ইউজফুল TWS আৰু ভাল বেটাৰী বেকআপ দিয়া যদি মানে TWS earbuds যদি আপোনালোকে কিনিব বিচাৰে তাহলে কিনিব পাৰে মোৰ এতিয়ালৈকে ওভাৰঅল এক্সপেৰিয়েন্স মোৰ ঠিকে আছে ঠিক আছে এতিয়া অফাৰ চলি আছে 1000 रुपीजত দি আছে গতিকে আপোনালোকে লৈ লওক আৰু ভিডিওটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ ভিডিওবোৰ লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কমেন্ট কৰিব আৰু লাইকৰ কথা কি কাৰণে কৈছো কাৰণ ভিডিওটো আপোনালোকে যিমান লাইক কৰিব ইউটিউবে ইমান আগলৈ আৰু মেক্সিমাম নম্বৰ অফ ইউজাৰলৈকে তাৰ মানে ভিডিওটো ৰেফাৰ কৰে ঠিক আছে সো আজিলৈ আহো নেক্সট ভিডিওত নিশ্চয় লগ পাম বাই বাই